হেল্ল বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত আমি মানৱ শৰীৰৰ নাৰ্ভাছ ছিষ্টেমৰ ওপৰত কথা পাতিম। নাৰ্ভাছ ছিষ্টেম আমাৰ বডীৰ বাবে এটা নেটৱৰ্ক ছিষ্টেম বুলি ক'ব পাৰোঁ, যাৰ দ্বাৰা আমাৰ বডীৰ প্ৰতিটো অৰ্গেন নিয়ন্ত্ৰিত বা পৰিচালিত হৈ থাকে। ডেইলি লাইফত আমি যিবোৰ এক্টিভিটি কৰোঁ, যেনে আমি খাদ্য খাওঁ, শ্লিপিং, ৰানিং, ৱকিং, চিন্তা ভাৱনা, এই সকলোবোৰ কাৰ্যকলাপ নাৰ্ভাছ ছিষ্টেমৰ দ্বাৰা পৰিচালিত হৈ থাকে। যদিহে নাৰ্ভাছ ছিষ্টেমত কিবা বিসংগতি হয়, তেন্তে এই কাৰ্যকলাপবোৰ কৰিবলৈ প্ৰব্লেম হ'ব। এতিয়া চাওঁ আহক, আমাৰ বডীত নাৰ্ভাছ ছিষ্টেম কেনেদৰে থাকে। আমাৰ বডীত নাৰ্ভাছ ছিষ্টেম দুটা পাৰ্ট হিচাপে থাকে। এটা পাৰ্টক কোৱা হয় চেণ্ট্ৰেল নাৰ্ভাছ ছিষ্টেম আৰু আনটো পাৰ্টক কোৱা হয় পেৰিফেৰাল নাৰ্ভাছ ছিষ্টেম। চেণ্ট্ৰেল নাৰ্ভাছ ছিষ্টেম ব্ৰেইন আৰু স্পাইনেল কৰ্ড লগ হৈ গঠিত হয়। ই কামাণ্ড চেণ্টাৰ হিচাপে কাম কৰে। ইয়াৰ পৰা বহুতো শাখা প্ৰশাখাযুক্ত নাৰ্ভ বাহিৰ হয় আৰু সমগ্ৰ বডীত বিস্তাৰিত হৈ থাকে। ইয়াক পেৰিফেৰাল নাৰ্ভাছ ছিষ্টেম বোলা হয়। এই শাখা প্ৰশাখাযুক্ত পেৰিফেৰাল নাৰ্ভাছ ছিষ্টেমে সমগ্ৰ বডীৰ এক্টিভিটিৰ ইনফৰ্মেশ্যনসমূহ চেণ্ট্ৰেল নাৰ্ভাছ ছিষ্টেমলৈ প্ৰেৰণ কৰে। চেণ্ট্ৰেল নাৰ্ভাছ ছিষ্টেমে ইনফৰ্মেশ্যনসমূহ প্ৰচেছ কৰি ল'ব লগা একচনসমূহ এটা ছিগনেল হিচাপে পুনৰ পেৰিফেৰাল নাৰ্ভাছ ছিষ্টেমৰ যোগে টাৰ্গেট অৰ্গেনলৈ ট্ৰান্সমিট কৰে। এনেদৰে অৰ্গেন আৰু নাৰ্ভাছ ছিষ্টেমৰ মাজত কমিউনিকেশ্যন চলি থাকে। ইয়াৰ ফলতে বডীয়ে সকলো ধৰণৰ এক্টিভিটি কৰিব পাৰে। পেৰিফেৰাল নাৰ্ভাছ ছিষ্টেমৰ দুটা ভাগ থাকে। এটা হৈছে অট'নমিক নাৰ্ভাছ ছিষ্টেম আৰু আনটো হৈছে ছোমাটিক নাৰ্ভাছ ছিষ্টেম। অট'নমিক নাৰ্ভাছ ছিষ্টেমে আমাৰ দেহৰ ইনভলণ্টাৰী মুভমেণ্টসমূহ কণ্ট্ৰল কৰে, যেনে আমাৰ হাৰ্ট, কিডনি, লগতে বডীৰ সকলোবোৰ ইণ্টাৰনেল অৰ্গেন য'ত আমাৰ ইচ্ছা জড়িত নাথাকে, এইসমূহ অট'মেটিক চলিয়ে থাকে। আৰু ছোমাটিক নাৰ্ভাছ ছিষ্টেম, ই ভলণ্টাৰী মুভমেণ্ট কৰায়, যেনে মাংসপেশীৰ সংকোচন য'ত আমাৰ ইচ্ছা জড়িত থাকে। আমি ইচ্ছা কৰিলে খোজকাঢ়িব পাৰোঁ বা কোনো এটা বস্তু আমি হাতেৰে ধৰিব পাৰোঁ, এইসমূহ কোৱা হয় ভলণ্টাৰী মুভমেণ্ট। এতিয়া জানো আহক, নাৰ্ভাছ ছিষ্টেম কেনেদৰে গঠিত হয় আৰু ইয়াৰ মাজেৰে ছিগনেল কেনেদৰে প্ৰবাহিত হয়। আমি সকলোৱে জানো, আমাৰ বডীৰ বহুতো সৰু সৰু চেল লগ হৈ গঠিত হৈছে। এই চেলসমূহো বিভিন্ন প্ৰকাৰৰ থাকে, যেনে আমাৰ লিভাৰ গঠন কৰা চেল আৰু হাৰ্ট গঠন কৰা চেলসমূহ বেলেগ বেলেগ। বডীৰ বেলেগ বেলেগ অৰ্গেন বেলেগ বেলেগ চেলেৰে গঠিত হয়। স্পেচিয়েলি নাৰ্ভাছ ছিষ্টেম গঠন কৰা চেলবোৰক নিউৰন বোলা হয়। আমাৰ বডীৰ আন চেলৰ তুলনাত নিউৰন দেখাত অলপ বেলেগ হয়। নিউৰনৰ মেইন চেল বডীৰ লগত এডাল নেচ লাইক ষ্ট্ৰাকচাৰ থাকে, যাক এক্সন বোলা হয়, আৰু নিউৰনৰ চেল বডীত ডেনড্ৰাইট থাকে, যি কোনো বেলেগ চেলত নাথাকে। এক্সনৰ ওপৰত মাইলিন শ্বীট থাকে। দুটা মাইলিন শ্বীটৰ মাজৰ অংশক নোট অফ ৰেইনভিয়াছ বোলা হয়। এক্সনৰ এণ্ডিঙত এক্সন টাৰ্মিনেল থাকে। নিউৰনে কৰে কি? নিউৰনে নাৰ্ভ ইম্পালছ জেনেৰেট কৰে। নাৰ্ভ ইম্পালছ এক প্ৰকাৰৰ মেছেজ বা ছিগনেল বুলি ক'ব পাৰোঁ, যি আমাৰ ব্ৰেইনৰ পৰা অৰ্গেনলৈ আৰু অৰ্গেনৰ পৰা ব্ৰেইনলৈ লৈ যায়। নাৰ্ভ ইম্পালছ দুই প্ৰকাৰৰ থাকে। এটা কোৱা হয় ইলেক্ট্ৰিকেল ইম্পালছ আৰু কেমিকেল ইম্পালছ। ইলেক্ট্ৰিকেল ইম্পালছ নিউৰনৰ ভিতৰত ট্ৰান্সমিট হয় আৰু কেমিকেল ইম্পালছ দুটা নিউৰনৰ মাজত ট্ৰান্সমিট হয়। নাৰ্ভ ইম্পালছবোৰ এক প্ৰকাৰৰ মেছেজ বুলিব পাৰি, এক প্ৰকাৰৰ মেছেজ বা ছিগনেল বুলিব পাৰি, যি আমাৰ ব্ৰেইনৰ পৰা অৰ্গেনলৈ যায় আৰু অৰ্গেনৰ পৰা ব্ৰেইনলৈ যায়। এটা নিউৰন চেলৰ বডীৰ মাজেদি ইলেক্ট্ৰিকেল ইম্পালছ গতি কৰে আৰু এই ইম্পালছটো চেলৰ যেতিয়া এণ্ডিং, যিটো এক্সন এণ্ডিং বুলি কোৱা হয়, ইয়াত ইলেক্ট্ৰিকেল ইম্পালছ কেমিকেল ইম্পালছলৈ পৰিৱৰ্তন হয় আৰু এই কেমিকেল ইম্পালছ আন এটা নিউৰন চেলৰ ডেনড্ৰাইটে ৰিচিভ কৰে আৰু কেমিকেল ইম্পালছক ইলেক্ট্ৰিকেল ইম্পালছলৈ পৰিৱৰ্তন কৰি পুনৰ নিজৰ চেল বডীত প্ৰবাহিত কৰায়। এনেদৰে এই কাৰ্যকলাপটো এটা নিউৰনৰ পিছত আন এটা নিউৰনলৈ গতি কৰি থাকে। এই যে দুটা নাৰ্ভ চেল জইন হৈ আছে, ইয়াত এটা গেপ থাকে। এই গেপটো ছাইনেপ বোলা হয়। ছাইনেপত কেমিকেল ইম্পালছ আদান প্ৰদান হয় আৰু এই প্ৰচেছটো কণ্টিনিউৱাছলি চলি থাকে। নিউৰন চেল তিনি প্ৰকাৰৰ পোৱা যায়। এই তিনি প্ৰকাৰৰ নাৰ্ভ চেল হৈছে, এক নম্বৰ ছেঞ্চৰি নাৰ্ভ। ছেঞ্চৰি নাৰ্ভৰ মূল কাম হৈছে আমাৰ ছেঞ্চৰি অৰ্গেন, যেনে চকু, কাণ, নাক, কাণ আদিৰ পৰা ইম্পালছ ব্ৰেইনলৈ লৈ যোৱা। আমি চকুৰে কিবা দেখিছোঁ, এই ক্ষেত্ৰত চকুৰ পৰা এটা ইনফৰ্মেশ্যন ছেঞ্চৰি নাৰ্ভৰ যোগে ব্ৰেইনত পাইগৈ
ব্ৰেইনে ইনফৰ্মেশ্যনসমূহ প্ৰচেছ কৰাৰ পাছতহে আমি গম পাওঁ আমি দেখা বস্তুটো আচলতে কি হয়। চেঞ্চৰি নাৰ্ভৰ মূল কাম হৈছে চেঞ্চৰি অৰ্গেনৰ পৰা ইনফৰ্মেশ্যন ব্ৰেইনলৈ লৈ যোৱা, কিন্তু ব্ৰেইনৰ পৰা কোনো ছিগনেল চকু বা কাণলৈ নানে। ইয়াৰ পাছত মটৰ নিউৰন, মটৰ নিউৰনৰ মূল কাম হৈছে ব্ৰেইনৰ পৰা টাৰ্গেট অৰ্গেনলৈ ইম্পালছসমূহ কঢ়িয়াই অনা। এজন মানুহে এটা বস্তু হাতেৰে ধৰিব বিচাৰিছে, এই ক্ষেত্ৰত হাতৰ মাচলবোৰ সংকোচন প্ৰসাৰণ হ'ব লাগিব। মটৰ নিউৰনে এই ক্ষেত্ৰত কাম কৰে। মটৰ নিউৰনে কেৱল ব্ৰেইনৰ পৰা ছিগনেল কঢ়িয়াই আনে, কিন্তু অৰ্গেনৰ পৰা ছিগনেল ব্ৰেইনলৈ লৈ নাযায়। ইয়াৰ পাছৰ নিউৰনটো হৈছে ৰিলে নিউৰন। এইবিধ নিউৰনে চেঞ্চৰি নিউৰন আৰু মটৰ নিউৰন এই দুইবিধৰে কাম কৰিব পাৰে। এই নিউৰনে ছিগনেল ব্ৰেইনৰ পৰা টাৰ্গেট অৰ্গেনলৈ কঢ়িয়াই আনিব পাৰে আৰু অৰ্গেনৰ পৰা ছিগনেল ব্ৰেইনলৈ লৈ যাব পাৰে। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোৰ পৰা আপুনি গম পালে আমাৰ মানৱ দেহৰ নাৰ্ভাছ ছিষ্টেম কেনেদৰে গঠিত হয় আৰু কেনেদৰে কাম কৰে। যদি ভিডিঅ'টো ভাল লাগিল তেন্তে লাইক কৰিব আৰু এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব।